নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল প্ৰাচীন হার্বস হেলথকেয়ার প্ৰাইভেট লিমিটেডলৈ আজি মই লৈ আহিছো আপোনালোকৰ সন্মুখত এটা আয়ুৰ্বেদিক প্ৰডাক্ট যাৰ নাম হ'ল নিউ ইম্প্ৰুভড অৰ্থকেয়ার পেইন অইল ইয়াত আছে গনপুৰা তেল পাইন তেল পুদিনা তেল তিল তেল আজৱাইন তেল লগতে লেমন গ্ৰাছ অইল ইত্যাদি এই সকলোবোৰ সামগ্ৰী একেলগ কৰি প্ৰাচীন হার্বস হেলথকেয়ার প্ৰাইভেট লিমিটেডে সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি উলিয়াইছে নিউ ইম্প্ৰুভড অৰ্থকেয়ার পেইন অইল এই অৰ্থকেয়ার পেইন অইল ব্যৱহাৰ কৰিলে আপোনাৰ গাঁঠিৰ বিষ মুচুকা খোৱা মাংসপেশীৰ বিষ পিঠিৰ বিষ আঁঠুৰ বিষ ইত্যাদি ধৰণৰ শৰীৰৰ বিষসমূহৰ পৰা উপশম পাব পাৰে ইয়াৰ একৰ পৰা দুই মিলিলিটাৰ লৈ বিষ হোৱা ঠাইত লগাই লাহে লাহে মালিচ কৰিব ইয়াৰ পাছত অলপমান গৰম সেক দিলে উপশম পাব আৰু এই অৰ্থকেয়ার পেইন অইলৰ বজাৰ মূল্য 395 টকা এই অৰ্থকেয়ার পেইন অইল হাততে পাবলৈ স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰি লৈ আহক প্ৰাচীন হার্বছৰ দ্বাৰা তৈয়াৰ কৰা নিউ ইম্প্ৰুভড অৰ্থকেয়ার পেইন অইল আৰু এই ভিডিঅ'টোৰ চাই কেনে পাইছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো যদি চাই আপুনি ভাল পালে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব এনেবোৰ ভিডিঅ' সঘনাই পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব ধন্যবাদ